টাইমিটৰ দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তৰ এটা সাংস্কৃতিক খবৰ লৈ আহিছো এফালে তিৱা স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন আৰু আনফালে কালি নিখাৰ ভাগত মৰিগাঁও সৃষ্টি হৈছে নিৰ্বাচন কেন্দ্ৰিক হিংসাত্মক ঘটনা সংঘটিত হৈছে জনাইছো এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যেটো আজি নিৰ্বাচন অনুষ্ঠিত হৈছে তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন আৰু নিৰ্বাচনৰ প্ৰাক্ষণত কালি নিখাৰ ভাগত মৰিগাঁওত নিৰ্বাচন কেন্দ্ৰিক সংঘাতৰ ঘটনা সংঘটিত হৈছে নিশা বিজেপি প্রার্থীর স্বামীয়ে ঘরে ঘরে গৈ প্রচার চলার গুরুতর অভিযোগ উত্থাপন হয়েছে যাক কেন্দ্র করে মরিগাঁওত নিশার ভাগত উত্তপ্ত পরিস্থিতির সৃষ্টি হয় হাত নং গড়মারি সমষ্টির বিজেপি প্রার্থীর বিরুদ্ধে উঠিছে এই গুরুতর অভিযোগ ডিম্বেশ্বর বরদলৈ নামৰ লোকজনে ঘরে ঘরে প্রচার চলাবলৈ গৈ রুখত পৰিল ৰাইজৰ আৰু তাৰ পাছতেই এক হুলস্থুলীয়া পরিবেশৰ সৃষ্টি হয় ডিম্বেশ্বর বরদলৈ আর সতীর্থক রাইজে আবদ্ধ করলে সকল দৃশ্য টাইমেটর কেমেরাত বন্দী হয়েছে আমি দৃশ্যাংশ দেখাম দর্শকসলক ঘটনার পিছতে কিদরে দুটা ফৈদর মাজত তুমুল সংঘাতর সৃষ্টি হয়েছে নির্বাচন কেন্দ্রিক সংঘাত মরিগাঁওত অব্যাহত আছে যা কেবাদিনও ধরে অব্যাহত আছে মরিগাঁওত নির্বাচন কেন্দ্রিক সংঘাত আর যেহেতু আজি তিওয়া স্বায়ত্ত পরিষদর নির্বাচন আর নির্বাচনের প্রাক্ষণত চাওক মরিগাঁওর দৃশ্য আমি দর্শকসলক দেখাইছো নিশার ভাগত এয়া বিজেপি প্রার্থীর স্বামীয়ে ঘরে ঘরে গৈ প্রচার চলার গুরুতর অভিযোগ উত্থাপন হয়েছে হাত নং গড়মারি সমষ্টির বিজেপি প্রার্থীর বিরুদ্ধে এই ধরনের গুরুতর অভিযোগ উত্থাপন করেছে স্থানীয় একাংশ রাইজে লোকজনে প্রচার চলাবলৈ গৈছিল আর এনে ধরনের অভিযোগ উত্থাপন করে রাইজর রুখর সম্মুখীন হয়েছে ডিম্বেশ্বর বরদলৈ আর সতীর্থ দেখো আছো দৃশ্যাংশসমূহ সেয়া প্রত্যক্ষ করেছে ঘটনার পিছতে দুটা ফৈদর মাজত তুমুল সংঘাতর সৃষ্টি হয় আৰু এয়া প্ৰত্যক্ষ কৰিছে এদৰে দুয়োজনকে আবদ্ধ কৰি ৰাইজে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে যেটো নিৰ্বাচন ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ যেটো সমাপ্ত হৈছিল আৰু তাৰ পাছত কিয় গোপনে এদরে নির্বাচনী প্রচার চলাবলৈ আহিছিল এনে ধরনের প্রশ্ন উত্থাপন করেছিল আর রাইজর রুখর সম্মুখীন হয়েছিল ডিম্বেশ্বর বরদলৈ আর লগতে এইজন সতীর্থ দেখো আছো সেই দৃশ্যাংশসমূহ বিজেপির এগারী প্রার্থীর স্বামী ডিম্বেশ্বর বরদলৈ আর তেওঁর বিরুদ্ধে এনে ধরনের গুরুতর অভিযোগ উত্থাপন হয়েছে তার পাছর দৃশ্য দেখাই আছো রাইজর রুখর এদরে সম্মুখীন হওয়ার পাছত দুটা ফৈদর মাজত কিদরে সংঘাতর সৃষ্টি হয়েছিল যেহেতু আজি তিওয়া স্বায়ত্ত পরিষদর নির্বাচন অনুষ্ঠিত হয়ে আছে চারি জেলার 37টা সমষ্টিতে এই নির্বাচন অনুষ্ঠিত হয়েছে সকলে এই ভোটদানের সময়সাত যাতে কোনো ধরনের অসুবিধার সম্মুখীন নহয় তার বাবে কটকটিয়া নিরাপত্তা বেহু বিগত কেইদিনতো গড়ি তুলিছিল আর তার মাজতে দেখিবলৈ পোৱা গৈছে কেনেকৈ আসলে নির্বাচনী প্রচার চলাবলৈ সুবিধা পালে তাক লৈ যথেষ্ট প্রশ্ন তুলিছে স্থানীয় রাইজে যেহেতু নির্বাচনী প্রচার ইতিমধ্যে সমাপ্ত হয়েছিল নিশার ভাগত গোপনে বিজেপির এগারী প্রার্থীর স্বামীয়ে কেনেকৈ বহু লোকৰ ঘৰত এদৰে প্ৰৱেশ কৰি নিৰ্বাচনী প্ৰচাৰ চলাইছিল তাক লৈ যথেষ্ট এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ ঘটনাৰ তদন্ত বিচাৰিছে স্থানীয় লোকসকলে আৰু নিশাৰ ভাগত দুটা ফৈদৰ মাজত তুমুল সংঘাতৰ সৃষ্টি হৈছিল প্রচার চলাব আছে আজি যেহেতু আইনের মতে আজি আজি নিশাটো প্রচার চলা কারোর আইনিভাবে সমান নহয় এই প্রচার চলাটো আজি তারিখত বন্ধ আছিলে নিশা কাজত তেখেতে আজি বেলেগ এখন সমষ্টি কিমান সাত নং গড়মাৰি সমষ্টি মৰিগাঁও সাত নং গড়মাৰি সমষ্টি তেখেতে ইয়াত আহি পেলাই প্ৰচাৰ চলাইছে এইটো তেখেতে আমাক বিৰোধ মণ্ডল গতিকে আজি আমাক খোৱা মানুহবিলাকৰ কাৰণে আমাৰ গোটেই ল'ৰাখিনি চাবি তেখেতক এটা উচিত বিচাৰ কৰিবলৈ আগবাঢ়ি গৈ আছে ধন্যবাদ এইখন সাত নং গড়মাৰি তিৱা সমষ্টি গড়মাৰি গাঁও বেবেজা ৱাৰ্ডৰ এজন অ' বি চি সম্প্ৰদায়ৰ লোক হয় এওঁলোকে ঘৰত মাংগলিক কাৰ্য এখন কৰ্ম আছিলে এই কাৰ্য সুবিধা লৈ বিজেপি এজন
জনপ্ৰতিনিধি তেওঁলোকে ইয়াতে প্ৰচাৰ চলাবৰ কাৰণে ইয়াতে আজি যিহেতু প্ৰচাৰ কাৰ্য বন্ধ তথাপিও পইচা প্ৰচাৰ কাৰ্য ইয়াত অব্যাহত ৰাখিছে। গতিকে আমি ইয়াত ক্ষুব্ধ হৈছোঁ, বিজেপি যিটো গুণ্ডাগিৰি এইটো আমি ক্ষুব্ধ হৈছোঁ, এই ক্ষেত্ৰত আমি গৰিহণা দিছোঁ। আমি বিজেপিক প্ৰতিহত কৰিবই লাগিব, ৰাইজে এইটো সজাগ হওক, বিজেপিৰ এইবিলাক নীতি নিয়ম আমি ভংগ কৰিব লাগে, সেইটোৱে কৈছোঁ। সাংসদ দেখুৱাই আছো, ইয়াৰ প্ৰত্যক্ষ কৰিছে আপোনালোকে। ইতিমধ্যে স্থানীয় লোকে যথেষ্ট প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, তেওঁলোক ক্ষোভিত হৈ পৰিছে যিহেতু নিৰ্বাচনী বিধি উলংঘা কৰিছে খোদ বিজেপিৰ প্ৰাৰ্থীৰ স্বামী আৰু বিজেপি প্ৰাৰ্থীৰ এনেধৰণৰ আচলতে কাৰ্যত এতিয়া সততেই প্ৰশ্নৰ সৃষ্টি হৈছে আৰু সচেতন মহলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। স্বচ্ছ নিকা এখন চৰকাৰ গঠন হোৱাটো বিচাৰিছিল আৰু তিৱা স্বায়ত্তশাসিত পৰিষদখন গঠন কৰাৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছিল সকলোৱে পৰিৱৰ্তনৰ কথা কৈ আহিছিল। গতিকে এইবাৰ তৃতীয়বাৰৰ বাবে যিহেতু এই তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হৈছে, এইবাৰ যিহেতু বিজেপি আৰু কংগ্ৰেছৰ মাজত মূল যুঁজখন অনুষ্ঠিত হৈছিল, গতিকে যথেষ্ট প্ৰত্যাহ্বানৰ মুখামুখি হৈছে বিজেপি। আৰু দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী বিধি তেওঁলোকে উলংঘা কৰিছে। নিশাৰ ভাগত বিজেপিৰ প্ৰাৰ্থীয়ে এইদৰে ঘৰে ঘৰে গৈ প্ৰচাৰ চলোৱা কাৰ্যত যথেষ্ট ক্ষোভিত হৈছে অঞ্চলটোৰ লোকসকল আৰু নিশাৰ ভাগত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়। ৰাইজৰ ৰোষৰ বলি হয় বিজেপিৰ দুগৰাকীকৈ প্ৰাৰ্থী আৰু সম্প্ৰতি এই ঘটনাৰ তদন্ত বিচাৰিছে এতিয়া স্থানীয় ৰাইজে, যিহেতু আজি তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হৈ আছে।